অখিল গগৈৰ সংগ ত্যাগ কৰি অৰবিন্দ কেজৰিৱালৰ সংগ ললে কমল মেধিয়ে। দিল্লীত আম আদমি পাৰ্টী যোগ দিলে ৰাইজৰ দলৰ নেতা দিব্যজ্যোতি শৰ্মা, জিতুল ডেকা, অনুৰূপা ডেকা ৰজা আৰু দীপাংকৰ কলিতাই। দলটোত যোগদান কংগ্ৰেছী ৰামেশ্বৰ ধানোৱাৰৰ পুত্ৰ মনোজ ধানোৱাৰৰ। অসমত শক্তি বৃদ্ধি আপৰ। কংগ্ৰেছৰ দুৰ্বলতাৰ সুযোগ লৈ সংগোপনে আগবাঢ়িছে আম আদমি পাৰ্টী। দিল্লীত আপত যোগদান কেইবাজনো নেতাৰ। নির্বাচন আয়োগৰ স্বীকৃতিৰ পূৰ্বে থানবান ৰাইজৰ দল। পুনৰ অখিল গগৈৰ সংগ ত্যাগ কৰিলে ঘনিষ্ঠ নেতা। দিল্লীত আম আদমি পাৰ্টীত যোগদান কৰিলে দলটোৰ কেন্দ্ৰীয় উপসভাপতি তথা অখিল গগৈৰ অন্যতম ঘনিষ্ঠ দিব্যজ্যোতি শৰ্মাই। আপত যোগ দিলে কিছুদিন পূৰ্বে ৰাইজৰ দল ত্যাগ কৰা কমল কুমাৰ মেধিয়ে। জিতুল ডেকা, ৰাইজৰ দলৰ মুখপাত্ৰ অনুৰূপা ডেকাৰজা আৰু ৰাইজৰ দলৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ সদস্য দীপাংকৰ কলিতায়ো আম আদমি পাৰ্টীত যোগদান কৰে। ইফালে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী ৰামেশ্বৰ ধানোৱাৰৰ পুত্ৰ মনোজ ধানোৱাৰেও যোগদান কৰিলে আপত। যোগদান কাৰ্যসূচীত উপস্থিত আছিল আপৰ অসমৰ প্ৰভাৰী ৰাজেশ শৰ্মা আৰু ৰাষ্ট্ৰীয় সম্পাদক পংকজ গুপ্তা। হঠাতে ঘনিষ্ঠ সতীৰ্থই ৰাইজৰ দল ত্যাগ কৰা সন্দৰ্ভত নিমাত ৰাইজৰ দলৰ সভাপতি অখিল গগৈ। অসমৰ কেইবাজনো নেতাই দলটোত যোগদান কৰাত সন্তুষ্টি প্ৰকাশ কৰিছে আম আদমি পাৰ্টীৰ শীৰ্ষ নেতৃত্বই। सबसे महत्वपूर्ण बात है कि आम आदमी पार्टी जिस तरह की राजनीति को बदलने के लिए आई थी, राजनीति और धर्म से परे होकर जिस तरह से स्वास्थ्य, शिक्षा, आदमी की जरूरतों के लिए, मूलभूत सुविधाओं के लिए काम करने के लिए आई थी, उसका प्रभाव अब देश के हर कोने में पड़ रहा है। आज उसी श्रृंखला में मैं बहुत खुशी के साथ ये कह सकता हूँ कि आज हमारे पास आसाम से अलग अलग राजनीतिक संगठनों से जुड़े हुए, सामाजिक संगठनों से जुड़े हुए लोग आम आदमी पार्टी के साथ जुड़ रहे हैं। आम आदमी पार्टी की नीतियों को आसाम में हर कोने में ले जाने का प्रण लेकर आज हमारे साथ आए हैं। उल्लेखযোগ্য যে দিল্লীত দুবাৰ আৰু শেহতীয়াকৈ পঞ্জাৱত চৰকাৰ গঠন কৰি ব্যাপক জনসমৰ্থন লাভ কৰা অৰবিন্দ কেজৰিৱাল নেতৃত্বাধীন আম আদমি পাৰ্টীৰ অসমতো বৃদ্ধি পাইছে গুৰুত্ব। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। শিবসাগরত কেন্দ্রীয় আয়ুষ মন্ত্রালয়ের উদ্যোগত